নমস্কাৰ ছাৰ বাইদেউসকল, স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ আজিৰ এটি নতুন ভিডিঅ'লৈ। এই ভিডিঅ'টিত আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ খবৰ। যোৱাকালি এক সংবাদমেলত অসমৰ শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগু ডাঙৰীয়াই প্ৰাথমিক বিদ্যালয়ত প্ৰধান শিক্ষক পদ সৃষ্টিৰ ক্ষেত্ৰত কিছু মন্তব্য আগবঢ়াইছিল আৰু তাৰ পিছতে আজি কিছু সময় পূৰ্বে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ সাধাৰণ সম্পাদক ৰাতুল গোস্বামী ডাঙৰীয়াই তেখেতৰ নিজৰ মন্তব্য আগবঢ়াইছে। আপোনালোকক পুনৰবাৰ জনাইছোঁ, প্ৰাথমিক বিদ্যালয়ত প্ৰধান শিক্ষক পদ সৃষ্টিৰ ক্ষেত্ৰত শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ মন্তব্যৰ পিছতে এইবাৰ নিজৰ মন্তব্য আগবঢ়াইছে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ সাধাৰণ সম্পাদক ৰাতুল গোস্বামী ডাঙৰীয়াই। ইতিমধ্যে আপোনালোকে গম পাইছে যে যোৱাকালি এক সংবাদমেলত অসমৰ শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগু ডাঙৰীয়াই প্ৰাথমিক বিদ্যালয়ত প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰাৰ ক্ষেত্ৰত শিক্ষাৰ অধিকাৰ আইনৰ দোহাই দি কিছু কাৰিকৰী অসুবিধাৰ কথা উল্লেখ কৰিছিল আৰু তাৰ পিছতে তেখেতৰ এই মন্তব্যৰ পিছতে এইবাৰ নিজৰ মন্তব্য আগবঢ়াইছে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ সাধাৰণ সম্পাদক শ্ৰীযুত ৰাতুল গোস্বামী ডাঙৰীয়াই। প্ৰথমতে আপোনালোকে চাই লওক, যোৱাকালি অসমৰ শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগু ডাঙৰীয়াই প্ৰাথমিক বিদ্যালয়ত প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰাৰ ক্ষেত্ৰত কি মন্তব্য আগবঢ়াইছিল আৰু তাৰ পিছত আজি ৰাতুল গোস্বামী ডাঙৰীয়াই কি মন্তব্য আগবঢ়াইছে, তো সেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম। প্ৰধান শিক্ষক আছে, তেওঁলোকে চাৰ্জ এলাউন্স, তেওঁলোকে চাৰ্জত প্ৰধান শিক্ষক আছে, চাৰ্জত প্ৰধান শিক্ষক আছে। ইয়াত কিছুমান কাৰিকৰী সমস্যা কিছুমান আছে, প্ৰধান শিক্ষকৰ পদ কৰিবলৈকে কৈছে। এতিয়া ৰাষ্ট্ৰীয় আমাৰ যি শিক্ষাৰ অধিকাৰ আইন, শিক্ষাৰ অধিকাৰ আইনত কৈছে যে 150ৰ ওপৰত এনৰোলমেণ্ট থাকিলে প্ৰধান শিক্ষক এজন দিব। কিন্তু আমি প্ৰধান শিক্ষকজনক কাক দিম, কাৰণ তেওঁলোকৰ কোনো গ্ৰেডেশ্যন লিষ্ট নাই। যিহেতু প্ৰাথমিক শিক্ষকসকলৰ কোনো গ্ৰেডেশ্যন লিষ্ট নাই, আমি কাক প্ৰধান শিক্ষক হিচাপে নিয়োজিত কৰিম, তেওঁ কি গ্ৰেড পে দিম বা তেওঁৰ হেৰিটো কি হ'ব, এই কাৰিকৰী কিছু সমস্যা আমি পৰীক্ষা নিৰীক্ষা কৰি আছোঁ। আমি সেইটো তাৰ আমি সিদ্ধান্ত গ্ৰহণ কৰিম। কিন্তু আমি প্ৰত্যেকখন প্ৰাথমিক বিদ্যালয়ত প্ৰধান শিক্ষক নিযুক্তিৰ কথাটোতো নাহে। আজি যদি কোনোবা বিদ্যালয়ত 15জন শিক্ষক ছাত্ৰ ছাত্ৰী আছে, 15জনৰ ভিতৰত আমি তাৰে ভিতৰত 2জন শিক্ষক আছে, তেতিয়া কোনজন প্ৰধান শিক্ষক হ'ব, কোনজন সহকাৰী শিক্ষক হ'ব, 2জনৰ ভিতৰত কাইলৈ কোৰ্টত আমি দৌৰিব লাগিব। গতিকে নীতিখিনি স্পষ্ট কৰি ল'ব লাগে। মই সদৌ অসম প্ৰাথমিক শিক্ষক সন্মিলনী তেওঁলোকৰ সম্পাদকক মই ব্যক্তিগতভাৱেও কৈছোঁ যে আমাক এটা ইয়াৰ আইনগত চলিউশ্যনো দিয়ক, যে প্ৰধান শিক্ষকৰ পদ সৃষ্টি হ'লে কোনে কিহৰ ভিত্তিত কেনেধৰণে সেই কেডাৰটোৰ পদটো লাভ কৰিব, সেই কথাখিনি আমি আগতীয়াকৈ স্পষ্ট কৰি ছাৰ্ভিচ ৰুলখন বনাই ল'ব লাগে, তাৰ পাছত আমি তালৈকে যাম। কিন্তু এতিয়া যিসকল দায়িত্বত আছে তেওঁলোকে এলাউন্স এটা পায়ে আছে। প্ৰাথমিক বিদ্যালয়ত প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰাৰ ক্ষেত্ৰত শিক্ষামন্ত্ৰীৰ এই মন্তব্যৰ পিছতে এইবাৰ অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ সাধাৰণ সম্পাদক ৰাতুল গোস্বামী ডাঙৰীয়াই তেখেতৰ নিজৰ ফেচবুক প্ৰফাইলত এই সম্পৰ্কে কিছু মন্তব্য আগত ৰাখিছে আৰু সেইখিনি মই আপোনালোকক ইয়াতে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ইয়াতে স্ক্ৰীণত আপোনালোকে দেখা পাইছে, এইটো হৈছে ৰাতুল গোস্বামী ডাঙৰীয়াৰ এটা ফেচবুক পোষ্ট আৰু ইয়াতে তেখেতে উল্লেখ কৰিছে, যোৱা 3 মে' তাৰিখে শিক্ষামন্ত্ৰী মহোদয়ে সংবাদ মাধ্যমৰ আগত প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ পদ সন্দৰ্ভত কিছু পুৰণি ঢোলটোকে আকৌ পিটা দেখা গ'ল। 150জন ছাত্ৰ ছাত্ৰী থাকিলে প্ৰধান শিক্ষক দিব, গ্ৰেডুৱেশ্যন তালিকা নাই আৰু কিবাকিবি, সকলো পুৰণি কথা। 5 নৱেম্বৰ আৰু 14 নৱেম্বৰ 2020 তাৰিখে তদানীন্তন শিক্ষামন্ত্ৰী আজিৰ মুখ্যমন্ত্ৰী মহোদয়ৰ অধ্যক্ষতাত সেই সময়ৰ প্ৰধান সচিব কল্যাণ চক্ৰৱৰ্তী, শিক্ষা আয়ুক্ত প্ৰীতম শইকীয়া, প্ৰাথমিক শিক্ষা সঞ্চালক বিজয় চৌধুৰী আৰু ভালেকেইগৰাকী শিক্ষা বিষয়া সন্মিলনীৰ প্ৰতিনিধি, সকলো জিলাৰ পৰা অহা জ্যেষ্ঠ শিক্ষকৰ প্ৰায় 150জনীয়া প্ৰতিনিধিৰ উপস্থিতিত হোৱা আলোচনাৰ ভিত্তিতে 17 ডিচেম্বৰ 2020 তাৰিখে শিক্ষা আয়ুক্ত কাৰ্যালয়ে শিক্ষা বিভাগৰ সিদ্ধান্ত ঘোষণা কৰি সঞ্চালকলৈ পত্ৰ দিছিল। শিক্ষামন্ত্ৰী ডাঙৰীয়াই এই তথ্যখিনি বিভাগৰ পৰা গ্ৰহণ কৰি চালেই হৈ যায়, যিখিনি কথা পূৰ্বে অৱগত কৰিছোঁ। আনহাতে শিক্ষা অধিকাৰ আইনে ক'তো 150ৰ তলত ছাত্ৰ ছাত্ৰী থাকিলে প্ৰধান শিক্ষক দিব নালাগে বুলি লিখা নাই। শিক্ষা অধিকাৰ আইনে কোৱা কিমান কথা পালন কৰা নাই, অথচ নোকোৱা কথা এটা টানি আনি যুক্তি দাঙি ধৰি কিয় প্ৰবঞ্চনা কৰিব বিচৰা হৈছে। হয় গ্ৰেডুৱেশ্যন লিষ্ট নাই, কিন্তু কোনে বনাব, শিক্ষকসকলে নে কাৰ্যালয়ে? 1982 চনতে গেজেট প্ৰকাশ কৰি গ্ৰেডুৱেশ্যন লিষ্ট বনাব কৈছিল, 1994-2006 দুবাৰকৈ আৰম্ভ কৰিলে শেষ নহ'ল। শিক্ষকৰ দোষ ক'ত, সকলো বেলেগ। শেষ কথা, 2020 চনৰ 17 নৱেম্বৰত শিক্ষা বিভাগে দিয়া চিঠিখন ভুৱা নেকি? প্ৰধান শিক্ষক নিযুক্তিৰ বিষয় পিছত
প্ৰথমে পদ সৃষ্টি কৰক তাৰ পিছত নিযুক্তি স্পষ্ট কথা বিভাগে ভাউ কৰিবলৈ আদেশ দিয়া প্ৰতিগৰাকী শিক্ষকৰ পদটি প্ৰধান শিক্ষক ৰূপে ঘোষণা কৰক নিশ্চিত ৰূপে এইটো এটা অতি গুৰুত্বপূৰ্ণ খবৰ যোৱাকালি অসমৰ শিক্ষামন্ত্ৰী ডাক্তৰ ৰনোজ পেগু ডাঙৰীয়াই প্ৰাথমিক বিদ্যালয়ত প্ৰধান শিক্ষকৰ পদ সৃষ্টিৰ ক্ষেত্ৰত শিক্ষাৰ অধিকাৰ আইনৰ দোহাই দি কিছু কাৰিকৰী অসুবিধাৰ কথা উল্লেখ কৰিছিল আৰু তাৰ পিছতে আজি অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ সম্পাদক ৰাতুল গোস্বামী ডাঙৰীয়াই তেখেতৰ নিজৰ মন্তব্য আগবঢ়াইছে ইয়াৰ পিছত লক্ষণীয় হ'ব সংগঠনৰ ফালৰ পৰা অৰ্থাৎ অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ ফালৰ পৰা কি পদক্ষেপ গ্ৰহণ কৰা যায় তো ছাৰ বাইদেউসকল আজিৰ ভিডিঅ'টিত আপোনালোকৰ কাৰণে এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনখিনিয়ে লৈ আহিলোঁ তো ভিডিঅ'টি ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব ধন্যবাদ